নমস্কাৰ মই আকৌ এটা ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ কোমোৰা আৰু মাছৰ জোল যেতিয়া খুব ভাগৰুৱা হৈ পৰোঁ একো বনাবলৈ মন নাযায় আৰু তেতিয়া অকণমান সোৱাদ লগাকৈ বা বনাই ভাতকেইটা খাবলৈ মন যায় নহয় জানো আৰু সেইকাৰণে কোমোৰা আছিলে কোমোৰা আলু বিলাহী কাটি লৈছোঁ টুকুৰ টুকুৰকৈ নহৰু আদা জলকীয়াৰ পেষ্ট এটা বনাই লৈছোঁ থেতেলিয়াই লৈছোঁ আৰু পিঁয়াজ দুটা কাটি লৈছোঁ আৰু ইয়াত দুটা কমল কাপ মাছ বেছি ওজনৰ নহয় সৰু প্ৰায় আধা কেজিমান হ'ব আৰু তাকে হালধি নিমখ আৰু অকণমান কেঁচা মিঠাতেল দি মই মেৰিনেট কৰি লৈছোঁ আৰু মাছখিনি মেৰিনেট হোৱালৈকে মই কেৰাহী এখন পাতি তাত তেল গৰম হ'বলৈ দিছোঁ আৰু তেল গৰম হ'লে মাছকেইপিছ মই ফ্ৰাই কৰি ল'ম আৰু মাছকেইপিচ মই বেছিকৈ কঢ়াকৈ ফ্ৰাই নকৰোঁ অলপ কমকৈ ফ্ৰাই কৰিম আৰু যিটো ফ্ৰাই খাবৰ কাৰণে মাছ থাকিব সেইখিনি অলপ ভালকৈ ভাজিম মাছখিনি ভাজি হোৱাৰ পিছত পাঁচফোৰণ দিলোঁ শুকান জলকীয়া দুটা দিলোঁ আৰু তাতে পিঁয়াজ কাটি লোৱা পিঁয়াজখিনি দি দিলোঁ পিঁয়াজখিনি দিয়াৰ পিছত নহৰু আদাৰ পেষ্টখিনিও দি দিলোঁ আৰু যাতে জ্বলি নাযায় তাৰ কাৰণে অকণমান পানী ছটিয়াই আকৌ নহৰু আদা পিঁয়াজ গোটেইখিনি লৰাই তাৰ ওপৰত যিখিনি চব্জি কাটি থৈছিলোঁ কোমোৰা আলু বিলাহী একেলগে দি দিলোঁ যিহেতু মই ৰাফকৈ বনাইছোঁ বেছি কষ্ট কৰা নাই সেইকাৰণে এনেকেই বনাইছোঁ কিন্তু খাবলৈ বহুত সোৱাদ লগাই হয় আৰু এনেকৈ বিলাহী আলু কোমোৰা সিজি অহালৈকে ভালকৈ সিজি অহালৈকে মই ঢাকোন দি দি সিজাম কম জুইত আৰু যেতিয়া দেখিম যে কোমোৰা আলু বিলাহী সকলোবিলাক সিজি গৈছে তেতিয়া মই অলপ পানী দি উতলিবলৈ দিম আৰু পানী দি উতলাৰ পিছত যেতিয়া উতল আহিব তেতিয়া মাছ কেইপিচ দি দিছোঁ আৰু মাছকেইপিচ দি পেলাই কম জুইত আকৌ ঢাকোন মাৰি মই সিজালোঁ প্ৰায় বিছ ত্ৰিছ মিনিটলৈ সিজালোঁ আৰু তাৰপিছত মোৰ কোমোৰা আলু আৰু মাছৰ তৰকাৰী ৰেডি হৈ গ'ল আৰু বাকী মাছ কেইপিচ মই ফ্ৰাই কৰি লৈছোঁ আৰু এয়া কোমোৰা আলু বিলাহী আপোনালোকে এনেকৈ খায়নে নাই নাজানো কোনো ধৰণৰ মছলা ব্যৱহাৰ কৰা নাই আৰু কোমোৰাৰ মাছৰ সোৱাদ যিসকলে লৈছে তেওঁলোকে জানে নিশ্চয় কাৰণ কোমোৰাৰ লগত অকল মাংস বুলিয়েই নহয় মাছৰো টেষ্ট আছে আৰু মই বেছিকৈ মাছৰ লগতে এনেকৈ কোমোৰা বনাই খাই ভাল পাওঁ আজিলৈ আহোঁ বাই